हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल मोर इवेंट और आप लोगों के साथ ऐसे एम एन योगी यूट्यूब चैनल। आज ही आप लोगों के कारण लुए हिसु 10 जन टॉप अर्थात 10 जन शीर्ष थका अहोमिया गायकर विषय गदिके संपूर्ण रूपे वीडियो तो साय থাকিব आरो आप लोगों कोन কোন জন গায়ক আপোনালোকৰ প্ৰিয় আপোনালোকে কমেন্ট বক্সত গৈ কমেন্ট কৰি জনাব নাপাহৰিব। আৰু যদি আমাৰ এই ভিডিঅ'টোৰ এই চেনেলটোৰ ভিডিঅ'বিলাক চাই ভাল লাগে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ এইবিলাক এইটো ছাবস্ক্ৰাইব কৰি ৰাখিলেহে আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাই থাকিব পাৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ টেনত থকা গায়কজনৰ নাম হৈছে অংগৰাগ পাপন মহন্ত। নাম্বাৰ নাইনত থকা গায়কজনৰ নাম হৈছে চয়নিকা বৰা। নাম্বাৰ এইটত থকা গায়কজনৰ নাম হৈছে গীতালী কাকতি। নাম্বাৰ ছেভেনত থকা গায়কজনৰ নাম হৈছে দেৱজিৎ বৰা। নাম্বাৰ ছিক্সত থকা গায়কজনৰ নাম হৈছে ভিৰগু কাশ্যপ। নাম্বাৰ ফাইভত থকা গায়কজনৰ নাম হৈছে কুসুম কৈলাশ। নাম্বাৰ ফ'ৰত থকা গায়কজনৰ নাম হৈছে মন্তুমণি শইকীয়া। নাম্বাৰ থ্ৰীত থকা গায়কজনৰ নাম হৈছে আচুৰ্য বৰপাত্ৰ। নাম্বাৰ টুত থকা গায়কজনৰ নাম হৈছে নীলাকাশ। নাম্বাৰ ওৱানত থকা গায়কজনৰ নাম হৈছে আপোনালোকে সকলোৱে জানে, সকলোৱে মৰমৰ, আমাৰ মৰমৰ জুবিন দা। আৰু এইখিনি তথ্য মই আপোনালোকৰ এটা ৱেবছাইটৰ পৰাহে জনাইছোঁ, গতিকে যদি কিবা ভুল হৈছে আপোনালোকে ক্ষমা কৰি দিব আৰু মই আপোনালোকক ডেছক্ৰিপশ্যনত সেই ৱেবছাইটটোৰ লিংক দিম, আপোনালোকে চাই ল'ব। আজিলৈ ইমানেই, বাই বাই।